লৈছো আপোনালোক আগলৈ ইয়া হল কণী ডম মই আজি কণী ডম বনাবলৈ লৈছো কণী ডম বনাবলৈ মই কণী চাইটা লৈছো আলু চাইটা লৈছো সৰু সাইজ তাতে মই বিলাহী দুটাৰ এপ্রেছ কৰি লৈছো পিয়াজ লৈছো মই দুটা সৰুকে কাটি আৰু আদা ৰসুন মই থেতিলাই লৈছো ইয়া মছলা ভিতৰত লৈছো মই ইয়া গৰম মছলা লৈছো এক চামচ সৰু চামচৰে তেজপাত দুখিলা লৈছো ইয়া ধনিয়া গুড়ি লৈছো এক চামচ জিয়া গুড়ি অকণমান লৈছো আৰু ৰং জলকীয়া অকণমান লৈছো আৰু মই ইয়া কাজু বাদাম ছয় সাতটামান মই অকণমান থেতেলিয়াই লৈছো এইখিনিয়েদি মই এটা কণী ডম বনাম মই সকলোখিনি বস্তু ৰেডি কৰি লৈছো কণীও বইল কৰি লৈছো আলু মই বইল কৰি লৈছো গতিকে মই এতিয়া বনাব লাগে তাৰপিছত আমি বনাই লওঁ প্ৰথমতে প্ৰিয় দৰ্শক এয়া মই কেৰাহী এখন গেছৰ ওপৰত বহাই দিছোঁ কেৰাহীখন গৰম হোৱাৰ কাৰণে এয়া মই সৰিয়হ তেল ব্যৱহাৰ কৰিছোঁ কণী ডম বনাবলৈ তেলখিনি গৰম হ'বৰ কাৰণে অকণমান সময় ৰ'ব লাগিব তেলখিনি গৰম হৈছে এতিয়া মই কণীকেইটা দিব লাগিব কণীকেইটা প্ৰথম মই ফ্ৰাই কৰি লওঁ কণীকেইটা ফ্ৰাই কৰিবলৈ হ'লে আপোনালোকে এইদৰে চিলি কটাৰী এখন লৈ আপোনালোকে চুই কৰি এইদৰে কণী ডম বনাবলৈ একেবাৰে সহজ এইদৰে প্ৰথমতে কণীকেইটা ফ্ৰাই কৰি ল'ব ফ্ৰাই কৰিব ৰঙচুৱা হোৱালৈকে বাহিৰৰ ৰংটো ৰঙচুৱা হোৱালৈকে আপোনালোকে ফ্ৰাই কৰি ল'ব কণী সৰু ল'ৰাই খাই সৰু ল'ৰা ছোৱালীয়ে খাই খুব ভাল পায় সৰু ল'ৰা ছোৱালী বুলি নহয় কিন্তু সকলোৱে প্ৰিয় কণীটো কণী একেবাৰে সহজতে বনোৱা আৰু সকলোৱে খাই ভালো পায় কণী গতিকে মই আজি কণী ডম বনাবলৈ লৈছোঁ এয়া কণী মই ফ্ৰাই হৈ গ'ল একেখিনি তেলতে মই দি দিব লাগিব পিঁয়াজ প্ৰথম মই পিঁয়াজখিনি দিছোঁ পিঁয়াজখিনি পিঁয়াজখিনি দিয়াৰ পাছত ৰচুন আৰু আদা এয়া মই পিচি ৰাখিছিলোঁ এয়া দি দিছোঁ এইখিনি আপোনালোকে ধুনীয়াকৈ ৰঙচুৱালৈকে ওলাই থাকিব পিঁয়াজ আৰু ৰচুন আদা হৈ গ'ল এতিয়া দিব লাগিব এয়া মছলা লৈছোঁ মই গৰম মছলা এইখিনি ধনিয়া গুড়ি লৈছোঁ এয়া গৰম মছলা লৈছোঁ এয়া জলকীয়া ৰেড চিলি পাউডাৰ লৈছোঁ ধুনীয়াকৈ মিলাই দিব লাগিব গেছটো কমাই ল'ব কাৰণ কেলৈ মছলাখিনি দে যাব পাৰে এয়া ৰখক তাৰপিছতে মই দি দিছোঁ এয়া আলু লৈছোঁ মই এয়া পিঁয়াজৰ লগতে অকণমান ভাজি দিওঁ বইল কৰা আলু গতিকে অকণমান পিঁয়াজৰ লগত মই নিমখ দিছোঁ নিমখ আপোনালোকে সোৱাদ অনুসাৰে দিব পৰিমাণটো চাই আপোনালোকে নিমখ দিব নিমখ দিয়াৰ লগে লগে মই ইয়াৰ হালধি দি দিছোঁ সৰু চামুচেৰে চামুচ এয়া মই দি লোৱা বিলাহী দুটা এতিয়া মই দি দিছোঁ তাৰ লগে লগে মই এয়া কণীকেইটা দি দিছোঁ এতিয়া গেছটো অকণমান বহাই ল'ম এয়া বিলাহীটো ভিজিলে অকণমান পানী দি দিব এতিয়া মই পানী দি দিলোঁ আপোনালোকে পানী প্ৰয়োজন অনুসাৰে দিব এতিয়া মই বাদাম কাজু বাদাম লৈছিলোঁ পাঁচ ছটামান পিচি এয়া মই কাজু বাদাম দি দিছোঁ কাজু বাদাম দিলে কণী সোৱাদটো দুগুণে বাঢ়ি যায় গতিকে খাই খুব ভাল লাগে কণী ডম প্ৰিয় দৰ্শক এয়া পানী দিয়াৰ পাছত মই পাঁচ মিনিটমান কাৰণে সিজিবৰ কাৰণে এয়া ঢাকোন দি দিছোঁ পাঁচ মিনিট হৈ গ'ল এয়া মই গেছটো বন্ধ কৰি দিলোঁ গেছ বন্ধ কৰাৰ পাছত মই ইয়াৰ এটা পাত্ৰত এয়া মই তুলি লৈছোঁ কণী ডম সকলোৱে বেলেগ বেলেগকৈ বনায় যি মই বনাইছোঁ আলুৰে সৈতে কণী ডম গতিকে আপোনালোকেও এইদৰে বনাই খাই চাব বহুত ভাল লাগে খাই এবাৰ খালে আপোনালোকে আকৌ খাবলৈ মন যাব যদি খাই ভাল পায় আপোনালোকে তেতিয়াহ'লে মোৰ চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব